সকলকে ম্যাথস পাঠশালালৈ স্বাগতম জানাইছোঁ। আজি আমি আলোচনা কৰিম অষ্টম শ্ৰেণীৰ গণিতৰ অষ্টম অধ্যায় ঘনসংখ্যা আৰু ঘনমূল। এই অনুশীলনীৰ 1 নং প্ৰশ্নত দিয়া আছে 100তকৈ সৰু পূৰ্ণ ঘনবোৰ লিখা। তো 1 নং প্ৰশ্নমতে আমাৰ কি দিয়া আছে যে 100তকৈ সৰু পূৰ্ণ ঘনবোৰ লিখা। গতিকে আমি 100তকৈ সৰু যিবিলাক পূৰ্ণ ঘন আছে সেই ঘনসংখ্যাবোৰ আমি লিখিব লাগে। তো আহা আমি ইয়াক আমি সমাধান কৰোঁ। তো 100তকৈ সৰু পূৰ্ণ ঘনবোৰ হ'ল, প্ৰথমতে আমি 1ৰ পৰা আৰম্ভ কৰিম। প্ৰথমতে আমি 1ক ঘন কৰিম। 1 কিউব ইকুৱেল কিমান হয়? কিউবে 3বাৰ বুজায়, গতিকে 1 × 1 × 1 আমি 3টা 1 পূৰণ কৰিলে কি পাম? আমি 1ে পাম, হয়নে? তাৰপিছত আহা 2 কিউব, গতিকে 2 × 2 × 2 এতিয়া পূৰণ কৰা 2 × 2 = 4, 4 × 2 = 8, অৰ্থাৎ 2 কিউব ইকুৱেল কিমান হয়? 8। এইবাৰ 3 কিউব কৰা, 3 × 3 × 3 পূৰণ কৰিলে কিমান হ'ব? 3 × 3 = 9, 9 × 3 = 27 পালোঁ আমি, হয়নে? তাৰপিছত কি হ'ব? 4 কিউব। তো এইটোক 4বাৰ পূৰণ কৰা, 4 × 4 × 4 তাৰমানে কিমান হ'ব? 4×4 = 16 আৰু 4×16 = কিমান? 64, হয়নে? এইবাৰ আমি যদি 5 ঘন কৰোঁ কি হ'ব? 125 হৈ যাব, কিন্তু আমাক কি লাগে? 100তকৈ সৰু হ'ব লাগে, হয়নে? এতেকে নিৰ্ণয় সংখ্যাবোৰ আমি কি পালোঁ? ঘনবোৰ 1, 8, 27 and 64, হয়নে? এতেকে নিৰ্ণয় একতকৈ সৰু পূৰ্ণ ঘনবোৰ আমি কিমান পালোঁ? 1, 8, 27 আৰু 64, হয়নে? 27 আৰু 64, এইখিনি হ'ব আমাৰ নিৰ্ণয় ঘনসংখ্যাকেইটা, হয়নে? এতিয়া আহা 2নং প্ৰশ্নটোলৈ। তো ইয়াত আমাৰ 2নং দিয়া আছে 100 আৰু 500ৰ মাজত পূৰ্ণ ঘনবোৰ লিখা। তো আমি 100 আৰু 500ৰ মাজত যিখিনি ঘনসংখ্যা আছে সেইবোৰ আমি লিখিব লাগিব, হয়নে? তো আমি 1নং প্ৰশ্নত আমি কি পাইছিলোঁ যে আমি যদি 4 ঘন কৰোঁ কিমান হৈছিল? 64 হৈছিল, হয়নে? গতিকে আৰু 5ক যদি আমি ঘন কৰোঁ কিমান হ'ব? 125 হ'ব, এইটো আমি জানো, হয়নে? তো আমি 5ৰ পৰা আৰম্ভ কৰিম সমাধান। 100 আৰু 500ৰ মাজৰ পূৰ্ণ ঘনবোৰ হ'ল কি হ'ব? ফাৰ্ষ্টত আহিব আমাৰ 5 কিউব। 5 কিউব কিমান আমি জানো? 125, হয়নে? 5 × 5 × 5 কি হ'ব? 5×5 = 25 আৰু 25×5 কিমান? 125। তাৰপিছত আহা 6 কিউব, গতিকে 6ক যদি আমি ঘন কৰোঁ কিমান হ'ব? 6 × 6 × 6, 6×6 কিমান হ'ব? 34। তাৰ লগত 6 পূৰণ কৰিলে কিমান হ'ব? 216। তাৰপিছত আমাৰ কিমান আহে? 7 কিউব, হয়নে? গতিকে 7ক যদি আমি ঘন কৰোঁ কিমান হ'ব? 7×7×7, 7×7 = 49, হয়নে? তাৰ লগত 7 পূৰণ কৰিলে আমাৰ কিমান হ'ব? 343। এতিয়া আমাৰ ইয়াৰ পিছত কি আহিব? 7ৰ পিছত 8, কিন্তু আমি যদি এইটো ঘন কৰোঁ কিমান হ'ব? 512 হ'ব, এইটো আমি জানো, হয়নে? গতিকে আমি এইটো আমাৰ গ্ৰহণযোগ্য নহয়, কিয়নো আমাক কি লাগে? 100 আৰু 500ৰ মাজৰ হ'ব লাগে। এতেকে ঘনবোৰ মানে আমাৰ 100 আৰু 500ৰ মাজৰ, হয়নে? কি কি আছিল আমাৰ? 125, 216 আৰু 343, হয়নে? এই তিনিটাই। গতিকে এইখিনি হ'ব আমাৰ 2নং প্ৰশ্ন সমাধান। এতিয়া আহা ইয়াৰ 3নং প্ৰশ্নটোলৈ। তো ইয়াৰ আমাৰ 3নং দিয়া আছে তলৰ সংখ্যাবোৰৰ ঘনৰ একক স্থানৰ অংকবোৰ কি হ'ব লিখা, হয়নে? তো ইয়াৰ 3ৰ 1 নম্বৰত কিমান আছে আমাৰ? 81। এই 81 সংখ্যাটোৰ একক স্থানৰ অংক কি হ'ব আমি সেইটো উলিয়াব লাগে। তো আহা ইয়াক আমি সমাধান কৰোঁ। কি হ'ব আমাৰ সংখ্যাটো কিমান আছে? 81,
এইটিনৰ একক স্থান সংখ্যক কিমান আছে? এক আছে, হয়নে? এইফালৰ পৰা আমি গণনা কৰিম একক দশক সেই হিচাপে কি আছে, 81ৰ একক স্থানৰ অংক কিমান আছে? আমাৰ এক আছে। গতিকে আমি কি কৰিম, এই একক কি কৰিম, আমি ঘন কৰিম। আমি জানো ওৱানক ঘন কৰিলে কিমান হয়, ওৱানে হয়, ওৱান কিউব ইকুৱেল ওৱান। তো ওৱানৰ একক স্থানৰ অংক কিমান? ওৱান। এই ওৱানৰ একক স্থানৰ অংক কি আছে? আমাৰ ওৱান আছে, হয়নে? এতেকে 81ৰ একক স্থানৰ অংক কিমান হ'ব? আমাৰ ওৱানেই হ'ব। ইকুৱেল ওৱান। গতিকে আমি 81ৰ একক স্থানৰ অংক কি পালোঁ? আমি ওৱান পালোঁ। এতিয়া আহা ইয়াৰ 2 নং প্ৰশ্নটোলৈ। 2 নং আমাৰ কিমান আছে? 45, হয়নে? গতিকে 45ৰ একক স্থানৰ অংক কি আছে? আমাৰ 5 আছে, হয়নে? আমাৰ 45ৰ একক স্থানৰ অংক কি আছে? 5 আছে। এতিয়া আমি কি কৰিম, এই 5ক ঘন কৰিম। 5ক ঘন কৰিলে আমি জানো 125। তো এই 125ৰ একক স্থানৰ অংক কিমান আছে? 5 আছে, হয়নে? ইমানৰ গতিকে 125ৰ একক স্থানাংক কিমান আছে? 5 আছে। সেয়ে 45ৰ ঘনৰ একক স্থানাংক কি থাকিব? 5 থাকিব। গতিকে 45ৰ একক স্থানৰ অংক পাঁচ। এইখিনি হ'ব এইটো প্ৰশ্নৰ সমাধান। 3 নং আমাৰ দিয়া আছে 127, হয়নে? তো ইয়াৰ এটা সমাধান কৰা। 127ৰ একক স্থানৰ অংকটো কিমান হ'ব? 7, হয়নে? 127ৰ একক স্থানৰ অংক কিমান আছে? আমাৰ 7 আছে। এতেকে 7 কিউব কিমান হয়? আমাৰ 343। গতিকে এই 343 একক স্থানাংক কিমান আছে? আমাৰ 3 আছে, হয়নে? ইমানৰ একক স্থানৰ অংক থ্ৰী, হয়নে? এতেকে এইটোৱে হ'ব আমাৰ 127ৰ একক স্থানৰ অংক। তিনি, হয়নে? গতিকে 127ৰ একক স্থানাংক আমি কিমান পালোঁ? 3 পালোঁ। এতিয়া আহা ইয়াৰ 4 নং প্ৰশ্নটোলৈ। তো আমাৰ 4 নং কিমান আছে? 218, হয়নে? গতিকে 218ৰ একক স্থানাংক কিমান আছে? আমাৰ 8 আছে, হয়নে? 218ৰ একক স্থানৰ অংক কিমান আছে? আমাৰ 8 আছে, হয়নে? দেয়াৰফৰ এতেকে আমাৰ কি হ'ব, 8 কিউব 8 কিউব কিমান হয় আমাৰ? আমি জানো 8 কিউব ইকুৱেল 512, হয়নে? গতিকে এই 512ৰ একক স্থানৰ অংক কিমান আছে? 2। পাঁচশ বাৰৰ একক স্থানৰ অংক কিমান আছে? 2 আছে। এতেকে 218ৰ ঘনত কি থাকিব, একক স্থানৰ অংক কি থাকিব? আমাৰ 2 থাকিব। হয়নে? এতিয়া আহা ইয়াৰ 5 নং প্ৰশ্নটোলৈ। ইয়াৰ 5 নং কিমান আছে? আমাৰ 334, হয়নে? ইয়াৰ সমাধান কৰা। 334 একক স্থানাংক কিমান আছে? আমাৰ 4, হয়নে? এতিয়া আমি 4ক ঘন কৰিম। 4ক ঘন কৰিলে কিমান হ'ব? 64, হয়নে? গতিকে 64 এই সংখ্যাটোৰ একক স্থানত কিমান আছে? 4 আছে।
চারি বললাম হয় না, এ থেকে ইমান ইমানের ঘনরেখা স্থান কি থাকিব? চারি থাকিব। কিমান হব? চারি। গতিকে ইয়াৰ যিকেইটা বাকী তিনিটা অংক রয়ে গেল, এই তিনিটাই একই নিয়মের হব। তোমালোকে নিজে নিজে করবলে চেষ্টা করিবা, যদি কিবা অসুবিধা পোৱা কমেন্ট বক্সত জনাবা, পিছত মই সমাধান কৰিবলৈ যত্ন কৰিম। এতিয়া ইয়াৰ চাৰি নং প্ৰশ্নটোলৈ, আমাক চাৰি নং প্ৰশ্নত দিয়া আছে, তলৰ পূৰ্ণ ঘনকেইটাৰ কোনকেইটা যুগ্ম সংখ্যাৰ ঘন আৰু কোনকেইটা অযুগ্ম সংখ্যাৰ ঘন উলিওৱা। তো তলত আমাক কেইটামান সংখ্যা দিয়া আছে, এই সংখ্যাবোৰ কোনকেইটা আমাৰ কি হয় যুগ্ম সংখ্যাৰ ঘন আৰু কোনকেইটা অযুগ্ম সংখ্যাৰ ঘন আমি উলিয়াব লাগিব। তো ইয়াৰ এক নম্বৰত কিমান আছে? 2744 হয়নে? তো আহা প্ৰথমতে আমি ইয়াক সমাধান কৰিম। ইয়াক আমি উৎপাদীকৰণ পদ্ধতিৰে ইয়াৰ ঘন উলিয়াই ল'ম। তো কিমান আছে আমাৰ? 2744 হয়নে? যিহেতু শেষত কি আছে, যুগ্ম সংখ্যা আছে, গতিকে আমি দুইৰে হৰণ কৰিম। দুইৰে দুইৰ মাজত কেইবাৰ যাব? একবাৰ। সাতৰ মাজত যাব? তিনিবাৰ। দুই দুই তিনি গুণ ছয় হয়, এক বাকী থাকিব। ইয়াত মনে মনে বহাই দিলে কিমান হ'ব? 14। 14 মাজত কেইবাৰ যাব? সাতবাৰ। আৰু চাৰি মাজত দুইবাৰ। আকৌ আমি যিহেতু শেষত যুগ্ম সংখ্যা আহিছে, গতিকে আকৌ দুইৰে হৰণ কৰিম। 2 13 মাজত যাব কেইবাৰ? ছয়বাৰ। এক বাকী থাকিব কিমান হ'ব? 17। ইয়াত যাব 8 বাৰ। এক থাকে 12 মাজত 6 বাৰ। আকৌ দুইৰে হৰণ কৰিম। 2ৰে কেইবাৰ যাব? 3বাৰ। 4বাৰ কেইবাৰ যাব? 3বাৰ। এতিয়া চোৱা, শেষত যিহেতু অযুগ্ম সংখ্যা আহিছে আৰু আমি জানো 343ৰ ঘন কিমান? 7 হয়নে? গতিকে আমি 7ৰে দিম। 7ৰে কেইবাৰ যাব? 49 বাৰ। আৰু ইয়াত আকৌ 7ৰে দিম কেইবাৰ যাব? 7 বাৰ। গতিকে আমি 244 চৰি 2744 ইকুৱেল আমি কি পালোঁ? 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 2 পূৰণ 7 পূৰণ 7 পূৰণ 7 হয়নে? 3টা 7 পালোঁ আমি হয়নে? তো আমি এইটো কি লিখিব পাৰোঁ? 2³ × 7³, তাৰ মানে 2 × 7 হোল কিউব, আমি এইখিনি লিখিব পাৰোঁ হয়নে? গতিকে আমি যদি ইয়াক পূৰণ কৰোঁ কিমান হ'ব? 2¹ × 14 হয়নে? কিউব কিমান পালোঁ আমি? 14³ পালোঁ। এতেকে আমি ইমানৰ ঘন উলিয়াম। এতেকে এইটো হ'ল আমাৰ ঘনমূলৰ চিন হয়নে? 2744 ইকুৱেল আমি কিমান পালোঁ? 14³ হয়নে? গতিকে এই কিউব আৰু ৰুট অভাৰ আৰু এই কিউব কেঞ্চেল হৈ যাব, কিমান থাকিব? 14 থাকিব। তাৰমানে 2744 ঘনমূল কিমান পালোঁ আমি? 14 পালোঁ। 14টো কি কি সংখ্যা? এইটো এটা নিশ্চয় এটা যুগ্ম সংখ্যা হয়নে? গতিকে আমাৰ এই সংখ্যাটো 2744, এই সংখ্যাটো যুগ্ম সংখ্যাৰ ঘন হয় না? আমি লিখিব পাৰোঁ এতিয়া 2744 সংখ্যাটো এটা যুগ্ম সংখ্যাৰ ঘন। গতিকে এইখিনি হ'ব এইটো প্ৰশ্ন সমাধান। এতিয়া ইয়াৰ 2নং প্ৰশ্নটোলৈ। তো ইয়াৰ আমাৰ 2নং কিমান আছে? 2197 হয়নে? এইটো কোন সংখ্যাৰ যুগ্ম নে অযুগ্ম সংখ্যাৰ ঘন আমি সেইটো নিৰ্ণয় কৰিব লাগে। এনে আমি ডাইৰেক্ট কৈ দিব পাৰোঁ যে এইটো এটা অযুগ্ম সংখ্যাৰ ঘন, কিয়নো ইয়াৰ লাষ্টত অযুগ্ম সংখ্যা আছে হয়নে? কিন্তু এইটো আমি অলপ ভাঙি কৰিম, সমাধান কৰিম। তো ইয়াক সমাধান কৰা 2197। ইয়াক আমি যদি চুটিহৰণ পদ্ধতিৰে ইয়াক আমি উৎপাদি বিশ্লেষণ কৰোঁ কি হ'ব? কিমান আছে আমাৰ? 2197 হয়নে? ইয়াক আমি 13ৰে হৰণ কৰিম। 13 ইয়াত কেইবাৰ যাব? 1 বাৰ। আৰু গোটেইখিনি মিলি যাব 69 হয়নে? আমি জানো 13 ঘন এইখিনি, গতিকে আকৌ 13ৰে আমি কৰিব পাৰোঁ কেইবাৰ যাব? 13 বাৰ। গতিকে ইয়াক আমি কি পালোঁ ভাঙি? 13 পূৰণ 13 পূৰণ 13, তাৰমানে কি আহিব? 13³ হয়নে? গতিকে ইমান 13³, এতেকে ইয়াৰ ঘনমূল হেৰি কৰা 13³। গতিকে 13³ আৰু এই ঘনমূলৰ চিন উঠি যাব, কিমান থাকিব? 13 থাকিব হয়নে? গতিকে 13 এটা কি সংখ্যা? অযুগ্ম সংখ্যা। এতেকে আমি কি লিখিব পাৰোঁ? এতেকে 2197 সংখ্যাটো এটা অযুগ্ম সংখ্যাৰ ঘন হয়নে?
এতিয়া ইয়াৰ পিছৰ প্ৰশ্নটোলৈ। ইয়াৰে 3 নং আছে আমাৰ 4,096, গতিকে ইয়াক আমি ডাইৰেক্টলি কৈ দিব পাৰোঁ যে যিহেতু 1ষ্ঠান অংকটো যুগ্ম সংখ্যা, গতিকে এইটো এটা যুগ্ম সংখ্যাৰ ঘন। কিন্তু আমি ইয়াক সমাধান কৰি উলিয়াম। তো ইয়াত চোৱা কি আছে আমাৰ 4096 ইকুৱেল ইয়াক চুটিকৰণ কৰা 4,096, যিহেতু লাষ্টত যুগ্ম সংখ্যা 6 আছে, গতিকে আমি 2 হৰণ কৰিম। 2 বাৰ শূন্য ইয়াত যাব, কেইবাৰ 4 বাৰ 8 বাৰ হয়নে, আকৌ 2 দিম 10 বাৰ, 2 বাৰ 4 বাৰ, 2ৰে 5 বাৰ 12 বাৰ। গতিকে আকৌ আমি ইয়াক 2ৰে দিব পাৰোঁ নাইবা ডাইৰেক্ট 8। আমি জানো 5ৰ 12ৰ ঘন কিমান, 8 হয়নে, গতিকে 8 যাব কেইবাৰ 64, 8 কেইবাৰ 8 বাৰ। গতিকে কি পালোঁ আমি, 2 পূৰণ 2 পূৰণ 2 পূৰণ 8 কেইটা পালোঁ, 3টা হয়নে। তাৰমানে 2 কিউব ইনটু 8 কিউব, এবাৰ আমি কি লিখিব, 2 পূৰণ 8 হোল কিউব, তাৰমানে কি হ'ব, 2 গুণ 16 কিউব, তাৰমানে ইয়াৰ ঘনমূল কিমান হ'ব, 16 হয়নে। গতিকে 4,096 ইকুৱেল কি হ'ব, গতিকে ঘনমূল চিন উঠি গ'লে কিমান থাকিব, 16 হয়নে। গতিকে 16 এটা কি সংখ্যা, যুগ্ম সংখ্যা হয়নে নাই, গতিকে 16টো এটা যুগ্ম সংখ্যা, সেয়ে আমি লিখিব পাৰোঁ 4,096 এই সংখ্যাটোৰ ঘন কিমান, কি সংখ্যা, এটা যুগ্ম সংখ্যা। এতেকে 4,096 সংখ্যাটো এটা যুগ্ম সংখ্যাৰ ঘন ঘন। গতিকে ইয়াৰ ছমান চাইনত কি আছে, 3,375, ইয়াৰ 1ষ্ঠান অংকত কি আছে, 5 আছে, গতিকে এইটো কি হ'ব, এটা যুগ্ম সংখ্যাৰ ঘন হ'ব। একেদৰে 5 নং 6, ইয়াত আমাৰ কিমান আছে, 1ষ্ঠান অংকত 2 আছে, গতিকে এইটো এটা যুগ্ম সংখ্যাৰ ঘন হ'ব। আৰু ইয়াত 3 আছে, এইটো এটা কি হ'ব, অযুগ্ম সংখ্যাৰ ঘন হ'ব। আগতে এই 3, 1, 2, 3 যিদৰে সমাধান কৰিছোঁ তোমালোকে সেইদৰে সমাধান কৰি ল'ব পাৰা, নতুবা 1ষ্ঠান অংকটো চাই তুমি ডাইৰেক্ট ইয়াত এটা সিদ্ধান্তত উপনীত হ'ব পাৰা যে এইটো অযুগ্ম হ'ব, এইটো যুগ্ম হ'ব, এইটো অযুগ্ম হ'ব। এতিয়া আমাৰ 5 নং প্ৰশ্নটোলৈ। তো ইয়াত আমাৰ 5 নং দিয়া আছে, তলৰ সংখ্যাকেইটা পূৰ্ণ ঘন হয়নে নহয় নিৰ্ণয় কৰা, যদি পূৰ্ণ ঘন হয় তেন্তে কোন সংখ্যাৰ ঘন নিৰ্ণয় কৰা। তো ইয়াৰ আমাৰ 1 নং দিয়া আছে 216, 216 হয়নে। এই 216 সংখ্যাটো কোনো এটা সংখ্যাৰ ঘন হয়নে নহয় আমি উলিয়াব লাগে। তো ইয়াক আমি চুটিহৰণ পদ্ধতিৰে ইয়াৰ ঘন উলিয়াম, চোৱাচোন। 2ৰে আমি হৰণ কৰিব পাৰোঁ হয়নে, 2ৰে কেইবাৰ যাব, 10 বাৰ, আৰু কিমান যাব ইয়াত, 16, 8 বাৰ, 2ৰে আমি কিমান দিব পাৰোঁ, 54 হয়নে, 2ৰে 27 বাৰ, এতিয়া 2 নাযাব, 3 যাব কেইবাৰ, 9 বাৰ, 3 বাৰ হয়নে। গতিকে ইয়াক আমি চুটিহৰণ কৰি আমি এইখিনি পালোঁ, 216 ইকুৱেল কিমান পাইছোঁ আমি, 2 পাইছোঁ 3টা হয়নে, পূৰণ 3 পাইছোঁ 3টা, এইখিনি। তাৰমানে কি আহিব আমাৰ, 2 কিউব ইনটু 3 কিউব। এইবাৰ আমি কি কৰিম, কিউব কমন ল'ম, 2 3 গুণ কিমান হ'ব, 6, আৰু কি হ'ব ইয়াক, কিউব আহিব হয়নে। তো আমি 6 কিউব পালোঁ। এতেকে এতিয়া ঘনমূল ঘনমূল লৈ যোৱা, 216 কিমান হ'ব, 6 কিউব, গতিকে এই কিউবৰ ঘনমূল চিন উঠি যাব হয়নে, কিমান থাকিব, 6, অৰ্থাৎ 216ৰ ঘনমূল কিমান, 6। সেয়ে আমি কি লিখিব পাৰোঁ, এতেকে 216 সংখ্যাটো কাৰ ঘন, 6ৰ ঘন হয়নে, সংখ্যাটো 6ৰ ইমানৰ ঘন। এতিয়া ইয়াৰ 2 নং প্ৰশ্নটোলৈ। এশ আমাৰ 2 নং দিয়া আছে কিমান, 250 হয়নে, গতিকে আমি 250 ভাঙিম। ইয়াক আমি ভাঙিলে কি পাম, উৎপাদকীকৰণ কৰিলে আমি 2ৰে হৰণ দিব পাৰোঁ হয়নে, 2ৰে কিমান যাব, 125 বাৰ, এতিয়া নিশ্চয় কি নাযায়, 2 নাযায়, যিহেতু অযুগ্ম সংখ্যা আছে, গতিকে আমি 5ৰে দিম, 5 আৰু কেইবাৰ 5 বাৰ, গতিকে ইয়াক আমি কি ভাঙি কি পালোঁ, 2 পূৰণ 5 পূৰণ 5 পূৰণ 5 হয়নে। তাৰমানে কি আহিল, 2 ইনটু 5 কিউব হয়নে, 2 ইনটু 5 কিউব। ইয়াত দেখা গ'ল যে এইটোৰ ঘন সংখ্যা হোৱা নাই, কিয় হোৱা নাই, যে আমাৰ 2
কিয়া নাই, কিউবো দা নাই হয় না, কেবল পাশের পথে কিউব আছে, গতিকে এটা একটা ঘন সংখ্যা, কোন সংখ্যার ঘন নহয়। এতেকে আমি কি লিখিব পাৰোঁ, এতেকে 250-ৰ উৎপাদক বিশ্লেষণত প্রতিটি উৎপাদক প্রতিটি উৎপাদক তিনটা গুটত, তার মানে আমি কিউব দিছো হয় না, তিনটা গুটত সজোৱাৰ পিছত দুই কি হয়েছে, আমার দুই অকলে রয়েছে হয় না, দুই অকলে আছে, তার মানে ইয়াক যদি আমি এই হিসাবে তিনটাকে ভাগ করু, এই দুই কি থাকিব, অকলে থাকিব হয় না, বা ইয়াত যদি 5 যদি আমি কিউব করে দিই, দুই অকলে থাকিব। এর থেকে কি নহয় আমার এই সংখ্যাটো, এটা কি নহয় কোনো একটা সংখ্যাটা পূর্ণ গুণ নহয়, এর থেকে 250 সংখ্যাটো পূর্ণ ঘন সংখ্যা নয়। হয়নে, যেহেতু আমার দুই অকলে থাকিল, কিন্তু আমার 1 কি আহিছিল, সবকেইটা কি আহিছিল, তিনটা তিনটা গুটত আহিছিল হয়নে, সেইকাৰণে কি হৈছিল, এইকেইটা হৈছিল, এটা পূর্ণ ঘন সংখ্যা হৈছিল এইটো, কিন্তু এইটো নহয়, কিয়নো দুইয়াত আমার কি আছে, অকলে আছে। ইয়াৰ সমান কিমান আছে, 343 হয়নে, গতিকে 343 আমি কি ভাঙিব পাৰোঁ, 7×7×7, তার মানে ইয়াত কি আছে, তিনিটা কি আহিছে আমার, একে আহিছে হয়নে, গতিকে কিউবত আহিছে। এতে আমি কি লিখিব পাৰোঁ, এতেকে 343-ৰ উৎপাদক বিশ্লেষণত প্রতিটি উৎপাদক কি আছে, তিনটা গুরুত্ব আছে হয়নে, প্রতিটি উৎপাদকক তিনটা গুটত আছে হয়নে, প্রতিটি উৎপাদক কি আছে, তিনটা গুটত আছে, বা তিনটা গুটত আমি কি করেছো, প্রতিটি উৎপাদক কি আছে, তিনটা গুটত আছে হয়নে, এতেকে এই সংখ্যাটা এটা পূর্ণ ঘন, এতেকে সংখ্যাটো পূর্ণ ঘন হয়। কি হব যে ইয়ার যেটা 343-ৰ যেটা উৎপাদক আছে, প্রতিটি কি আছে আমার, তিনটা গুটত আছে হয়নে, গতিকে কিউবত আছে, আমি আমি কি লিখিব পাৰোঁ, ইকুয়েল আমি 7 কিউব লিখিব পাৰোঁ হয়নে, গতিকে কি হব, এই গতিকে যেহেতু আমি 7 কিউব লিখিব পাৰোঁ, গতিকে এইটো কি হব, পূর্ণ ঘন সংখ্যা হব। ইয়ার সাইন হওয়া তোমার আছে আমার 576, তো ইয়াক হেৰি করা ভাঙা, উৎপাদক ভাঙা 576, দুয়ের দিব যেহেতু শেষত যুগ্ম সংখ্যা আছে, গতিকে দুয়ে যাব কিবা দুইবার, 8 বার 8 বার হয়নে, আকৌ আমি দুয়ের দিব পাৰোঁ, আকৌ দুয়ের দিব পাৰোঁ, গতিকে আমি এইখিনি পালোঁ হয়নে, তো ইয়াক আমি কি লিখিব পাৰোঁ, দুইকেইটা আহিছে আমাৰ 1, 2, 3, আকৌ 1, 2, 3, আৰু 3কেইটা আহিছে আমাৰ 2টা হয়নে, এইখিনি, তো এই 3টা মিলে এটা গোট, এই 3টা মিলে এটা গোট, আৰু 2 2টা কি আহিছে, অকলে আহিছে হয়নে, তাৰ মানে আমি কি লিখিব পাৰোঁ, 2³×2³×3×3, তার মানে যেহেতু এই দুটা গুটত আইছে, ঘনের গুটত আইছে হয়নে, কি
কিন্তু থ্রি আর দুই তিন ইয়ারও তিনি গিয়ে আহা নাই, গতিকে কী হবো এটা? এটা পূর্ণ ঘন নহয়, হয় না? পূর্ণ সংখ্যা এটা পূর্ণ ঘন নহয়। এইটো এতেকে 576-ৰ উৎপাদক বিশ্লেষণ হয় না? উৎপাদক বিশ্লেষণত প্রতিটি উৎপাদক তিনিটা গোটত সজোৱাৰ পিছত দুটা দিনই কি হয়েছে, আমার অকলে রয়েছে হয় না? দুটা দিনই অকলে রয়েছে হয় না? নাই, অতিরিক্ত কই আছে, এতেকে ফাইভ হান্ড্রেড সেভেন্টি সিক্স সংখ্যাটো এটা পূর্ণ ঘন নহয়, হয়নে? গতিকে এই সংখ্যাটো এটা কি নহয়? পূর্ণ ঘন সংখ্যা নহয়। এতিয়া ইয়ার পিছৰ প্রশ্নটোলৈ। তো ইয়ার 5 নম্বর আছে আমার, কিমান? 512, হয়নে? তো আমি জানো 512 ঘন 8, এটা আমি জানো। গতিকে আমি ডাইরেক্ট লিখিম 8 × 8 × 8, হয়নে? গতিকে ইমানো যিখিনি উৎপাদক আছে, গতিকে এইকেইটা আমি কি পালো? তিনিটা গোটত পালো, হয়নে? এতেকে আমি কি লিখে পড়ো? এতেকে 512-ৰ উৎপাদক বিশ্লেষণত প্রতিটি উৎপাদক আমি কি পাইছো? তিনিটা গোটত পাইছো, হয়নে? তিনিটা গোটত আছে, গতিকে কি হবো এটা? 512 এটা কি হবো? পূর্ণ ঘন সংখ্যা হবো। পূর্ণ ঘন